এই দোস্তো সোহেদ দোস্তো ওয়েলকাম টু মাই নিউ ব্লগ। সো আজি ব্লগটো চাবৰ কাৰণে কৰবাৰে ষ্টাৰ্ট কৰিছোঁ। মানে আমি ক'ৰবাত যাব ওলাইছোঁ, মানে আমি এতিয়া যাম মানে মৃত্যুঞ্জয় মন্দিৰ। সৰু নাযায় বাৰু, কিন্তু মই যাম গাইছ। সো চাই থাকক ভিডিঅ'টো লাষ্টলৈ। जय हो शंकरा आदि देव शंकर। আৰু এতিয়া মানে আমি ইয়াত খালো জৈন হোটেলত। আমি বস্তু খালো কিবা কিবি, তাৰপিছত আমি এতিয়া যাব ওলাইছো। আৰু মানে মানুহ তিনিটা আহি পোৱা নাই, খাই কেনে খা হোৱাৰ পিছত যাম আৰু। ইয়াত চাব পাৰে আমাৰ গাড়ীখন। আৰু গছৰ তলত বহিবলৈ মানে এখন বনাই থোৱা হৈছে। সৃষ্টি কে জন্ম সে जग रहे या ना रहे, रहेगी तेरी आस था। ইয়াত যিমান মানুহ আহে মানে খানাটো ইয়াতে মানে বনাই নিজে বনাই কেনে নিজে খায়। ইয়াত চাব পাৰে মানে ঘৰ আছে, আমি মানে ঘৰ নাপালোঁ। এই এইটো ৰুম আছিল কিন্তু মানে নাচালোঁ আৰু ইয়াত। আৰু আমি মানে ৰুম নাপালোঁ, মানে এনেই এই বহুত মানুহ চাওক। আৰু ৰুম আছে, এইবিলাকো বহুত ৰুম আছে, কিন্তু আমি ৰুমত নাখালোঁ। পূৰা গছৰ তলত মানে বহাম আমি। আৰু এইটো হ'ল খালটো, আৰু এয়াই চাব পাৰে। তাতে নাৱত মানুহে মানে মাছ ধৰি আছে। আৰু আমিও এটা মাছ পাইছোঁ, 3 কেজি মাছ 900 টকাত পালোঁ। এনেই আমাৰ প্লেন আছিল মাংস খোৱা, কিন্তু মাংসটো কেঞ্চেল হৈ গ'ল। মাছে খালোঁ, মানে মাছটো পালোঁ ন, মাংসটো মানে আনিব লাগিল হয় ক'ব পাৰে। চ' ইয়াতে মাছটো পালোঁ, ইয়াতে মাছটো আমি কিনি ল'লোঁ। আৰু এইটো হ'ল খালটো, চব ব্লগ ব্লগ চাওঁ। ইয়াত পুৰা বঢ়িয়াকৈ যোগাৰ টোগাৰ কৰি থকা হৈছে, চাব পাৰে। এই 2টা বজাৰ পৰাই বন্ধ হৈ থাকে। বলক ওপৰলৈ উঠি যাওঁ। ইমান ভাল লাগা নহয়, সৰু সুৰা আৰু পোহৰ আছে না, পোহৰটো বেছি দেখাত ভাল অলপ আন্ধাৰ।
মন্দির তো চাব পারে বহুতে ডাঙর ডাঙর মই মানে মোবাইলত দেখাতকে বহুত বেশি ডাঙর زندگی دستک خوشیوں نے